হেল্ল' ফ্ৰেণ্ড বৰ্তমান ডিছকচন কৰিব পলিটিকা চাইন্স ইলেক্ট তো এই উভয় প্লছ থ্ৰী চেকেণ্ড চেমিষ্টাৰ ফৰ্থ ছেমিষ্টাৰ পিলা নিমন্তে উদ্দিষ্ট অটে তো আজিৰ আলোচনাৰ বিষয়বস্তুটি হ'ল মডেল কশ্চিন পেপৰ চেট টু ৰ সমস্ত একমাৰ্গ বিশিষ্ট সংক্ষিপ্ত প্ৰশ্ন উত্তৰ গুড়িক ঠাই আমি আলোচনা কৰিব ভিডিঅ'টি আৰম্ভ কৰিব পূৰ্বৰ যি মানে বৰ্তমান পৰ্যন্ত চেনেল টি সবসক্ৰাইব কৰি নাথাকে সবসক্ৰাইব কৰি নি বেল আইকন টি প্ৰেছ কৰি দিয়া যাফল ସମସ୍ତ ଭିଡ଼ିଓର ନୋଟିଫିକେସନ୍ ଗୁଡ଼ିକ ସର୍ବପ୍ରଥମେ ଆପଣମାନଙ୍କ ନିକଟରେ ପହଞ୍ଚିପାରିବ ଭିଡ଼ିଓଟିକୁ ସ୍କିପ୍ ନ କରି ସମ୍ପୂର୍ଣ୍ଣ ରୂପେ ଦେଖେଇ ନିମନ୍ତେ ଚେଷ୍ଟା କରନ୍ତୁ ଯଦି ସ୍କିପ୍ କରିକି ଦେଖିବେ ବର୍ତ୍ତମାନର ଆଲୋଚନାର ବିଷୟବସ୍ତୁଟି ସଠିକ୍ ରୂପରେ ବୁଝିପାରିବେ ନାହିଁ ପୂର୍ବରୁ ଅନେକ ଗୁଡ଼ିଏ ଭିଡ଼ିଓ ଅପଲୋଡ଼୍ ହୋଇସାରିଅଛି ଆପଣମାନେ ଚ୍ୟାନେଲ୍ଟିର ପ୍ଲେଲିଷ୍ଟକୁ ଯାଇ ସମସ୍ତ ଭିଡ଼ିଓ ଦେଖିପାରିବେ ମଡ଼େଲ୍ ସେଟ୍ କ୍ୱଶ୍ଚିନ୍ସ ପେପର୍ ସେଟ୍ ଟୁ ତ ସେଟ୍ ଟୁ ର ସମସ୍ତ ଏକମାର୍କ ବିଶିଷ୍ଟ ସଂକ୍ଷିପ୍ତ ପ୍ରଶ୍ନ ଉତ୍ତର ଗୁଡ଼ିକ ଆଲୋଚନା କରିବା নমুনা প্রশ্নপত্র গ্রুপ এর সমস্ত প্রশ্নগুলো কোন অটে দেখা ফিল ইন দ্য ব্লাঙ্ক শূন্যস্থান পূরণ কর তো প্রত্যেক প্রশ্নর মূল্য হচ্ছে মার্ক বিশিষ্ট অটে প্রথম প্রশ্নটি কোণ অটে দেখা দ্য গ্লোবালাইজেশন প্রসেস ইজ ডিরাইভড ফ্রম দা ওয়ার্ল্ড ড্যাশ জগতীকরণ প্রক্রিয়া ড্যাশ শব্দ আন্দ্বিত হয়ে অ তো উত্তরটি কোন হয়ে যতরটি হয়ে গ্লোবাল গ্লোবাল অর্থাৎ জগত তো জগতীকরণ প্রক্রিয়া গ্লোবাল শব্দর আনিত হয়েছে দুই নম্বর প্রশ্নটি হল অফ ইন্ডিয়ান কনস্টিট্যুশন ডিফাইন্ড অবাউট রিকনস্ট্রকশন রিকনস্ট্রকশন অফ রাজ সিস্টেম ଭାରତ ସମ୍ବିଧାନରେ ସମ୍ବିଧାନର ଡ୍ୟାସ୍ ଧାରାରେ ପଞ୍ଚାୟତିରାଜ ବ୍ୟବସ୍ଥାର ପୁନର୍ଗଠନ ସମ୍ବନ୍ଧରେ ଉଲ୍ଲେଖ କରାଯାଇଅଛି ତ ଉତ୍ତରଟି ହେଇଯିବ ଆର୍ଟିକଲ୍ ଫୋର୍ଟି আর্টিকেল ফটি বা চালশ ভারতীয় সংবিধানর চালশ ধারে পঞ্চায়েত রাজ ব্যবস্থার পুনর্গঠন সম্বন্ধে উল্লেখ করাছি তিন নম্বর প্রশ্নটাই আকর্ডিং টু দ্য প্রাইম মিনিষ্টর অফ ইন্ডিয়া ডে গুড গভর্নেন্স উইল সিওরলি বি এসটাব্লিশজড ইফ মিনিমাম গভ গভর্মেন্ট অ্যান্ড ম্যাক্সিমাম গভর্নোন প্রপরলি ইমপ্লিমেন্টেড ত প্ৰশ্নটো এঠা মানে কোন দেখিলে ভাৰতৰ প্ৰধানমন্ত্ৰী ডেছৰ মত অনুসাৰে সৰ্বনিম্ন চৰকাৰ ও অধিকাংশ শাসন নীতি যদি সূচনাৰু যদি সুচাৰু ৰূপে কাৰ্যকাৰী কৰা উত্তম শাসন প্ৰতিষ্ঠা হৈ পাৰিব ত' প্ৰশ্নটো এঠা মানে ক'ম দেখিলে একৰ্ডিং টু দ প্ৰাইম মিনিষ্টৰ অফ ইণ্ডিয়া ডেছ গুড গভৰ্নেন্স ৱেল চিঅৰলি বি এষ্টাব্লিছ ইফ মিনিমম গভৰ্ণেন্স

তো উত্তৰটি ক'ৰ হৈ যাব শ্ৰী নৰেন্দ্ৰ দামোদৰ মোদী চাৰি নম্বৰ প্ৰশ্নটি ল ডেলিকেট প্ৰচেছ অফ আডমিনিষ্ট্ৰেট পাৱাৰ ফ্ৰম হায়ৰ টু ল'য়াৰ লেভল ইন গভৰ্ণমেণ্ট লেভল ইজ ন'ন আজে চৰকাৰী স্তৰৰে উচ্চৰৰুৰক প্ৰশাসনিক ক্ষমতাৰ হস্তন্তৰণ প্ৰণালীক ডেছ কোৱা যায় উত্তৰটি হৈ যাব ডিচেণ্ট্ৰালেচন উত্তৰটি ক'ৰ হৈ যাব উত্তৰটি হৈ যিণ্ট্ৰালাইজেচন ডিচেণ্ট্ৰালাইজেচন অৰ্থাৎ বিকেন্দ্ৰিকৰণ পৰৱৰ্তী প্ৰশ্ন হ'ব ডেছ ইজ নোন আজ ফিফ পিলৰ অফিটা ইণ্ডিয়া প্ৰগ্ৰাম ডেছ কু ডিজিট ইণ্ডিয়া কাৰ্যক্ৰমৰ প্ৰথম স্তৰ কুহি থাকে উত্তৰটি হৈ যাব ই ক্ৰাণ্ি ই ক্ৰাতি ত ই ক্ৰাণ্িটি হেঁচি ই ক্ৰাতি কু ডিজিট ইণ্ডিয়া কাৰ্যক্ৰমৰ প্ৰথম স্তম্ভ কুজাই থাকে পৰৱৰ্তী প্ৰশ্ন পাৰ্টিচিপেচন ইন ইলেকশ্যন প্ৰচেছ ইজ নজিচিপেচন প্ৰচেছ নিৰ্বাচনত অংশগ্ৰহণ কৰিব এক ডেছ অংশগ্ৰহণ প্ৰক্ৰিয়া অটে তৰটি কণ হৈ যাব ডাইৰেক্ট ଡାଇରେକ୍ଟ ଅର୍ଥାତ୍ ପ୍ରତ୍ୟକ୍ଷ ଅଂଶଗ୍ରହଣ ପ୍ରକ୍ରିୟା ଅଟେ ଆନ୍ସର୍ ୱିଥ୍ ଇନ୍ ୱାନ୍ ସେଣ୍ଟେନ୍ସ ତ ଗୋଟିଏ ବାକ୍ୟରେ ଉତ୍ତର ପ୍ରଦାନ କରିବା ନିମନ୍ତେ ଏଠାରେ କୁହାଯାଇଛି ତ ପ୍ରଶ୍ନଟି କ'ଣ ଅଟେ ୱାଟ୍ ଆର୍ ଦ ନେସେସିଟି ଅଫ୍ ଗୁଡ଼୍ ଗଭର୍ଣ୍ଣେନ୍ସ ଉତ୍ତମ ଶାସନ ନୀତିର ମୁଖ୍ୟ ଆବଶ୍ୟକତା ଗୁଡ଼ିକ କ'ଣ ଦର୍ଶାଅ উত্তম শাসন নীতিৰ মুখ্য আৱশ্যকতা গুড়িক হ'ল গণতন্ত্ৰ ক্ষমতা বিকেন্দ্ৰিকৰণ ৰাজনৈতিক অৰ্থনৈতিক উদাৰীকৰণ উত্তম শাসন নীতিৰ মুখ্য আকৰ্ষণ অটে তো উত্তম শাসন নীতিৰ এই সমস্ত আৱশ্যকতা গুড়িক অটে দুই নম্বৰ প্ৰশ্ন ৱাট ডু ইাই সষ্টেনেবল ডেভলপমেণ্ট অৱহৃত বিকাশ কহিলে কণ বুজ প্ৰশ্নটোৱে কোন অটে ন অবাৰিত বে কহিলে কণ বুজ প্ৰক্ৰিয়া ভৱিষ্যত পিঢ়ি ৰ আৱশ্যকতা পূৰণ কৰাৰ সক্ষমতা হ্ৰাস নকৰি বৰ্তমান পিঢ়ি আৱশ্যকতা পূৰণ কৰাৰ সাহায্য কৰি থাকে তাহু অিত বেছ কোৱা যায় অবাৰিতাশ ক'লে আমি কম বুজো যোন প্ৰক্ৰিয়া ভৱিষ্যত পিঢ়ি ৰ আৱশ্যকতা পূৰণ কৰাৰ সক্ষমত হ্ৰাস নকৰি বৰ্তমান পিঢ়ি ৰ আৱশ্যকতা পূৰণ কৰাৰ সাহায্য কৰি থাকে তাহে অবাহিত বিকাশ পরবর্তী প্রশ্ন ঢাকা হুইচ কন্ট্রিজ আর্ ট্রিটেড এজ থার্ড ওয়ার্ল্ড কেউ রাষ্ট্র মানুষ তৃতীয় বিশ্বর মাছি তো কেউ কেউ রাষ্ট্রগুলো অনবিক অনবিকশিত ও বিকাশমুখী রাষ্ট্র উদাহরণস্বরূপ ভারত শ্রীলঙ্কা পাকিস্তান, বাংলাদেশ আর্জেন্টিনা, ব্রাজিল चिल्ली घाना नाइजेरिया आदि राष्ट्र समूह को तृतीय विश्व र मान्यता मिलेँ पर्वर्ती प्रश्न ह्वाट डु यु मिट्राइेसन ह्वाट डु यु मिन डिसेन्ट्रालैसीकरण कहिले कम् बुझ सर उच्च स्तर निच को प्रशासनिक क्षमतार प्रणाली को विकेन्द्रीकरण कुए ତ ଡିସେଣ୍ଟ୍ରାଲାଇଜେସନ୍ କହିଲେ ଆମେ କ'ଣ ବୁଝୁ ସରକାରୀ ସ୍ତରରେ ଉଚ୍ଚସ୍ତରର ନିଚସ୍ତରକୁ ପ୍ରଶାସନିକ କ୍ଷମତାର ହସ୍ତାନ୍ତରଣ ପ୍ରଣାଳୀକୁ ବିକେନ୍ଦ୍ରୀକରଣ କୁହାଯାଇଥାଏ ହ୍ୱାଟ୍ ଡୁ ୟୁ ମିନ୍ ବାଇ ଓଡ଼ିଶା ପବ୍ଲିକ୍ ସର୍ଭିସ୍ ଆକ୍ଟ ଓଡ଼ିଶା ଜନସେବା ଆଇନ କହିଲେ କ'ଣ ବୁଝ ଓଡ଼ିଶା ଜନସାଧାରଣଙ୍କର ସ୍ୱାଧିକାରକୁ ସୁଦୃଢ଼ କରିବା ସହ ସେମାନଙ୍କୁ ଦିଆଯାଇଥିବା ସେବା ସମ୍ବନ୍ଧରେ সময় সময়সীমা ধার্য ব্যবস্থা করামন্ত যে আইন প্রণীত হয়ে অ তাশা জনসেবা আইন যায় তো ওড়শা জনসেবা আইন কে আমি কুঝু ওষা জনসাধারণ স্বাধিকারক সুদৃঢ় করা সে দিয়ে যাই সেবা সম্বন্ধে সময়সীমা ধার্য করা ব্যবস্থা করা নিমন্তে যে আইন প্রণীত হয়ে থাকে তাকে আমি কেউ কোথাও ଓଡ଼ିଶା ଜନସେବା ଆଇନ ବୋଲି କହିଥାଉ ପରବର୍ତ୍ତୀ ପ୍ରଶ୍ନଟି କ'ଣ ଅଟେ ହ୍ୱାଟ୍ ଡୁ ୟୁ ମିନ୍ ବାଇ ଆମ୍ବ୍ୟୁଜ ମ୍ୟାନ୍ ଆମ୍ବ୍ୟୁଡସ୍ ମ୍ୟାନ୍ କହିଲା ମାନେ କ'ଣ ବୁଝୁ ଭାରତର ପ୍ରଶାସନିକ ବ୍ୟବସ୍ଥାରେ ଦୃଷ୍ଟିଗୋଚରେ ହେଉଥିବା ଦୁର୍ନୀତି ଠକାମି ଅର୍ଥନୈତିକତା ରୋକିବା ସମସ୍ତ ଧରଣର ସମସ୍ୟା ଅବହେଳାକୁ ହଟାଇବା ନିମନ୍ତେ ଆମ୍ବ୍ୟୁଡସ୍ ମ୍ୟାନ୍ ନାମକ ଏକ ସଂଗଠନ ଗଠନ କରାଯାଇଅଛି ତ ଆମ୍ବ୍ୟୁଟ୍ସ ମ୍ୟାନ୍ କହିଲେ ଆମେ କ'ଣ କରୁଛୁ ଭାରତର ପ୍ରଶାସନିକ ବ୍ୟବସ୍ଥାରେ ଦୃଷ୍ଟିଗୋଚରେ ହେଉଥିବା ବିଭିନ୍ନ ପ୍ରକାର ଦୁର୍ନୀତି ବିଭିନ୍ନ ପ୍ରକାର ଦୁର୍ନୀତି ଠକାମି ଅର୍ଥନୈତିକତାକୁ ରୋକିବା ସମସ୍ତ ଧରଣର ସମସ୍ୟା ଅବହେଳାକୁ ହଟାଇବା ନିମନ୍ତେ କ'ଣ କରାଯାଇଛି ନା ଆମ୍ବ୍ୟୁଟ୍ସ ମ୍ୟାନ୍ ନାମକ ଏକ ସଂଗଠନ ବା ସଂସ୍ଥାଟି ଗଠନ କରାଯାଇଅଛି